Hi guys, ki khabar apnalokor and welcome back to my channel TC YouTuber. I welcome you all to my channel and muro bhal khabar. And aji eta belek topic or discuss kori. Okay, so aji topic tu common belek hobo je hitu ki hoy ami kiman tolerate koribo lage. Thik ase, mane kene kwa যে যেতিয়া আমাক কোনোবাই কিবা কয় বা কিবা সিটুয়েশ্যন হয় আৰু কণ্টিনিউয়াছলি এইটো হৈ আছে আমাৰ লগত, তো আমি কিমান পইণ্টলৈ চুপচাপ থাকিব লাগে, কোনটো পইণ্টত আমি কিবা ক'ব লাগে, কিমান ক'ব লাগে, তো সেইটো বিষয়ে এটা বেছিক ভিডিঅ' বনাম। অ'কে, সো লেটছ ষ্টাৰ্ট। অ'কে, সো কোৱাৰ যে মানুহে আপোনাক কি কৈছে সেইটোৰো বহুত কেটেগৰী থাকে, যে অকণমান কৈছে, অলপ বেছি কৈছে, বহুত বেছি কৈছে। তো মই আজি এড্ৰেছ কৰিম অকণমান আৰু অলপমান মিডিল টাইপৰ সেইখিনি কথা, ঠিক আছে? বহুত বেছি বেছিৰ কথা মই নাপাতোঁ ইয়াতে আজিৰ ভিডিঅ'ত, বেলেগ ভিডিঅ'ত পাতিম। তো কথাটো হ'ল যে ছাপ'জ আপোনাৰ স্কুলত, ইউনিভাৰ্চিটি, কলেজ য'তে বা আপোনাৰ নেইবাৰহুড ঘৰত য'তে হওক, যে আপোনাক কিছুমান মানুহে চেম বস্তু কৈ আছে বা কৰি আছে যোনটো আপোনাৰ ভাল লগা নাই। তো আপুনি এটা এক্সাম্পলো হ'ব ইয়াৰে বহুত বেলেগ বেলেগ ধৰণৰ, য'ত আপুনি ইমিডিয়েটলি ন' ক'ব লাগে কিছুমান বস্তু। বাট কিছুমান ক্ষেত্ৰত আপুনি ডাইৰেক্টলি ন' কোৱাটো উচিত নহ'ব, অলপমান আপুনিও টলাৰেট কৰাটো শিকিব লাগে। এনেকুৱা নহয় যে চব ছিটুৱেশ্যনতে মোৰ লগত কিয় কৰিলে আপুনি, মোৰ লগত এনেকুৱা যে যোনটো আমি কওঁ ন তৰ্কাতৰ্কি কৰা, সেই বস্তুটোও ভাল নহয়, সেইটোও ভাল নহয়, বিকজ সেইটো আমাৰ হেবিট হৈ যায় লাহে লাহে। এণ্ড দেন আমি চাম যে এটা টাইমত সেইটোৱে আমাকে এফেক্ট কৰি আছে, আৰু যেতিয়া কোনোবা ডাঙৰ মানুহ বা ৰেচপেক্টফুল মানুহ বা যাক আমি ক'ব নালাগে তেওঁলোকৰ আগতো আমাৰ হেবিটটো আমাৰ একশ্যনত পৰিণত হৈ যায়, তেতিয়া আমিয়ে লাজ পাওঁ, আমাৰে বেয়া হ'ব, হয় নাই? সেইকাৰণে আমি সেই বস্তুটো এভইড কৰিব লাগে, যে এনি টাইম আৰ্গিউ কৰা, এনি টাইম মানে বা মানে বাৰে বাৰে এটা এনচাৰ দিয়া, এনচাৰ বেক কৰা, সেইটো বস্তুও নহয়, ঠিক আছে? যদি আপোনাৰ লাগে যে আপুনি এইটো হেবিটত পৰিছে আৰু চেঞ্জ কৰিব বিচাৰিছে বিকজ আপোনাৰ লাষ্টত বেয়া লাগে, বিকজ বেয়া লাগিবই, কাৰণ এটা আমি স্পিৰিচুৱেলি এটা বস্তু কোৱা গৈছে যে আমি যোনটো ব্যৱহাৰ বেলেগ মানুহক দিওঁ সেইটো ফাৰ্ষ্টত আমি নিজে পাওঁ। সেইকাৰণে যে কয় যে শ্বেয়াৰিং ইজ কেয়াৰিং, কাৰণ আমি যেতিয়া শ্বেয়াৰ কৰোঁ আৰু বেলেগ এটা মানুহৰ ভাল লাগে, ফাৰ্ষ্ট ভাল লগা মানুহজন আমিয়ে হয়। তো সেনেকৈ আমি যদি কাৰোবাক খং কৰি আছোঁ ভিতৰৰ পৰা, কিবা বেয়া ভাবি আছোঁ, তো সেইটো ফাৰ্ষ্ট আমিয়ে পাওঁ। তো সেইটো কাৰণে এইটো বস্তু ভাল নহয়, এনি টাইম বাৰে বাৰে এটা ৰিপ্লাই বেক কৰা, তো সেইটো হৈ গ'ল। তো নেক্সট বস্তুটো হ'ল যে তে ক'ত আমি সেয়া হ'ব লাগে, টলেৰেট কৰিব লাগে, এনে ক'ত আমি ক'ব লাগে। চাওক, আমাৰ নিজৰে চবৰে এটা লিমিট আছে, যে এইখিনি লিমিটলৈ মই পাৰিম, আৰু যদি আপোনাৰ নাই আপুনি ট্ৰাই কৰক এটা লিমিট, এটা বাউণ্ডেৰী ছেট কৰা, যে এইখিনিলৈকে মই ৰিয়েক্ট নকৰোঁ, আৰু ৰিয়েক্ট নকৰোঁ মানে ভিতৰটো নকৰোঁ, ভিতৰত ভাবি থাকিম বেলেগ কম, সেইটোও নহয়, সেইটোও ৰং হয়। তো মই একচেপ্ট কৰিম যে ঠিক আছে, আপুনি সেই মানুহবোৰে কৈছে, এনেকৈ কৰিছে, লেট ইট গ', মই যাব দিম কথাখিনি। বাট সেই বাউণ্ডেৰীটো নাম্বাৰ অফ টাইমছ বাৰে বাৰে কৰি আছে এটা লিমিট, সেইখিনি যেতিয়া ক্ৰছ কৰে বা ৰিচ কৰে সেই মানুহজনে বা গ্ৰুপ অফ মানুহ এনেই হ'ব পাৰে, তেতিয়া আপুনি এড্ৰেছ কৰিব লাগে। এণ্ড কেনেকৈ এড্ৰেছ কৰিব লাগে, ভালকৈ পোলাইটলি, এণ্ড নট ইভেন পোলাইটলি স্মাইলিং, ন' মতলব একদম নৰ্মেলি ষ্ট্ৰেইট ফেচ আৰু ডাঙৰকৈ ভালকৈ, যে মোৰ এইটো ভাল লগা নাই, এইটো নকৰিব, বাট হোৱাট এভাৰ ডট ডট ডট, একদম ষ্ট্ৰেইট ফেচড, বোল্ডলি, লাউডলি, ক্লিয়াৰলি আপুনি কৈ দিব লাগে যেতিয়া বাউণ্ডেৰী ক্ৰছ কৰে। বাট তাৰে আগতে কোৱাটো ভাল নহয় আপোনাৰ কাৰণে, এণ্ড তাৰে পিছলৈও টলেৰেট কৰি থকাটো ভাল নহয়। চ' এইটো এটা সৰু মেছেজ আছিলে, এণ্ড এইবিলাক মেছেজ ইম্পৰ্টেণ্ট হয় বিকজ যেতিয়া আমাৰ লগত ডেইলি লাইফত এনেকুৱা কিবা হয় আমি তেতিয়া ৰিয়েলাইজ কৰোঁ যে মই বেছিয়ে ফোন কৰিলোঁ নেকি, বা মই নক'লোৱে নেকি, একো ক'ব লাগিছিল, এণ্ড এইবিলাক যে আমাৰ কনফ্লিক্ট চলি থাকে ন ভিতৰত, আমি যেতিয়া এনেকুৱা মেছেজ পাই কিনে আমি ভাবিম যে অঁ এইটোৰ বিষয়ে যেতিয়া মোৰ মাইণ্ডটো ঠাণ্ডা আছে মই তেতিয়াই ভাবিলোঁ এণ্ড ফিগাৰ আউট কৰিলোঁ, তেতিয়া আমি চলিউশ্যনবোৰ পাই যাম। তো ঠিক আছে, এইটোৱে আছিলে আজিৰ কাৰণে এটা সৰু মেছেজ ভিডিঅ', লগ পাম বেলেগ ভিডিঅ'ত। এণ্ড মোক কমেণ্ট ছেকশ্যন জনাব যদি আপোনাৰ কিবা টপিকছ আছে, কিবা এনেকুৱা ৰিলেটেড আছে, এণ্ড কিবা আপুনি হেল্পফুল পালেনে মোৰ ভিডিঅ'ৰ পৰা, সেইটোও জনাব। এণ্ড লগ পাম নেক্সট ভিডিঅ'ত, বাই গাইজ।